আঁঠনিৰে পৰা একেথৰে কি চাই আছে? দেখিলোঁ। কি দেখিলা? বুজিলোঁ, পুৰা বুজিলোঁ। কি পাগল হলা নেকি? দেখিলোঁ বুজিলোঁ, খুলি নোকোৱা কিয়? আমাৰ হৈ গ'ল পইচা, হৈ গ'ল আমাৰ। আরে প্রেম হয়ে গেল আমার, বহুত প্রেম, সীমাহীন প্রেম। কার প্রেম? কেও তোমার আর মোর প্রেম হয়ে গেল। এইবর টাইম পাস, কেবল টাইম পাস। ঘরের পড়া দূরই, কলেজ হোস্টেলের একইবর ছলির লগ, কথা বতরা বোর হয়ে গেছিল। তুমি আহিলা, মোর বাবে ইউ আর জাস্ট এ চেঞ্জ এন্ড নাথিং মোর। হ্যাঁ, কি কি কলা? ইয়া টাইম পাস আর অতদিনে যে এইবুর চলি আছে, এইবুর টাইম পাস। মাফ করিবা, এই যে মই তোমাক লগ দিও তার কোনো নতুন পরিভাষা নুলিয়াবা। মই এতিয়া আহো, বাই। শিয়ালে হাঁহ ধৰিব নোৱাৰে। সদায় বাছত লেট কৰাৰ দৰে জীৱনৰ সকলোতে লেট কৰিলে কিন্তু বহু বস্তু হেৰুৱাবা। তুমি চাকৰি এটা নকৰা কিয়? তোমাৰতো একাডেমিক কেৰিয়াৰো ভাল। হাতত টকা থকা হ'লে ইমান দিনে চাকৰি কৰি কেইবামাহৰো দৰমহা পালোহেঁতেন। কিন্তু এতিয়াও মই এৰি দিয়া নাই, ইণ্টাৰভিউ দিয়ে আছো, ক'ৰবাত পামেই। নহ'লে তুমি চাকৰি কৰা, মই তোমাৰ লগত বিয়াত বহোঁ, কি কোৱা? চি, ক'ব যে পাৰিছা? নিজৰ পত্নীৰ ইনকামৰ ওপৰত চলা মানুহক মই চকু পাৰি দেখিব নোৱাৰোঁ। তাৰমানে ফ্ৰম টাইম পাছ টু প্ৰেম পাছলৈ প্ৰমোশ্যন হোৱাৰ আশা তুমি মোক দিছাতো? অ'কে, আজিৰ পৰা চাকৰি নোপোৱালৈকে মই তোমাক লগ নধৰোঁ, মানে আমি লগ নহওঁ, অ'কে? তাৰমানে তুমি মোক লগ নকৰাকৈ থাকিব পাৰিবা, ঠিক আছে? Right now, মোৰ কাৰণে most important এটা চাকৰি, nothing else, you know. Okay then, আজিৰ পৰা আমি লগ নকৰো। লগ নকৰা ঠিকে আছে, কিন্তু ক'ৰবাত চাকৰি খবৰ পালে এই দুৰ্ভাগ্যলৈ মনত পেলাবা আকৌ। Okay, okay, আজিৰ পৰা তোমাৰ কাৰণে সেইটো মোৰ ডিউটি হ'ব। টাইম পাছৰ পৰা প্ৰেম পাছলৈ কিমান দিন, কিমান বছৰ লাগে তাৰতো ঠিক নাই, আৰু চাকৰি নাপালেতো গ'লেই। সেইকাৰণে হেঁপাহ পলুৱাই চাই ল'লো। আজিৰ পৰাতো তোমাক চাগে লগেই নাপাম। পাগলটো কৰোবাৰ, এতিয়ালৈকে আছিলে মোষ্ট ইম্পৰ্টেণ্ট চাকৰি। জলদি জলদি এটা চাকৰি যোগাৰ কৰা, নহ'লে তোমাৰ অৱস্থাটো জানাই নহয়।